আপুনিও আপোনাৰ পাকঘৰত চেণ্ডেল পিন্ধি সোমায় নেকি যদি সোমায় ভিডিঅ'টো আপোনাৰ বাবে কথাখিনি যদি জানিব বিচাৰে ভিডিঅ'টো স্কিপ নকৰাই শেষলৈকে চাব আৰু জানিবলৈ নিবিচাৰিলে স্কিপ কৰিব পাৰে আপুনি যদি আপোনাৰ ইউটিউব ফেচবুক অথবা ইনষ্টা লিগেল আৰু অৰ্গেনিকভাৱে গ্ৰ'থ কৰিব বিচাৰে তেন্তে আমাৰ লগত যোগাযোগ কৰিব আপুনি আমাৰ পৰা লিগেল ভিউজ লীগেল ছাবস্ক্ৰাইবাৰ লীগেল ফ'লোৱাৰছ এই সকলোবোৰ লীগেল আৰু অৰ্গেনিকভাৱে ল'ব পাৰিব আমাৰ হোৱাটছএপ নম্বৰ নাইন এইট ছিক্স ফ'ৰ এইট জিৰ' এইট ছেভেন টু ওৱান আপুনি আমাৰ হোৱাটছএপত মেছেজ কৰিব আপোনাৰ ক্ৰাইটেৰিয়াখিনি জনাই দিব আৰু আপোনাক আমাৰ তৰফৰ পৰা ফোন কৰা হ'ব এতিয়া আমি জানিম আপুনি যদি আপোনাৰ পাকঘৰত চেণ্ড চেন্দেল পিন্ধি সোমাই তেনেক্ষেত্ৰত আপোনাৰ লগত কি হ'ব পাৰে আচলতে কি হয় আমাৰ পাকঘৰটো মন্দিৰৰ সমান হয়নে আমাৰ পাকঘৰত কোন থাকে মা অন্নপূৰ্ণা থাকে তেনেক্ষেত্ৰত পাকঘৰটোক আমি সদায় আমাৰ মন্দিৰটোক যেনেকুৱা ধৰণৰ জ্ঞান কৰোঁ তেনেকুৱা ধৰণৰ জ্ঞান কৰিব লাগে প্ৰথম কথা আপুনি আপোনাৰ মন্দিৰত কেতিয়াও চেণ্ডেল পিন্ধি নোসোমায় সোমাই জানো নোসোমায় নহয় ঠিক সেইদৰে আপোনাৰ পাকঘৰটো যিহেতু এটা মন্দিৰ তেনেক্ষেত্ৰত পাকঘৰটোত কেতিয়াও আপুনি চেণ্ডেল পিন্ধি সোমাবলৈ নালাগে কাৰণ আপুনি আপোনাৰ ঘৰৰ মন্দিৰটোত চেণ্ডেল পিন্ধি নোসোমায় কিন্তু পাকঘৰটোত কেনেকৈ চেণ্ডেল পিন্ধি সোমাব পাৰে পাকঘৰত থাকে মা অন্নপূৰ্ণা আৰু আপুনি যদি মা অন্নপূৰ্ণাক অপমান কৰে মা অন্নপূৰ্ণাক ক্ৰোধিত কৰে আপোনাৰ ঘৰত কেতিয়াও মা অন্নপূৰ্ণা নাথাকে আৰু মা অন্নপূৰ্ণা যদি আপোনাৰ ঘৰত নাথাকে আপোনাৰ ঘৰলৈ দৰিদ্ৰতা আহিব আপোনাৰ পাকঘৰত কেতিয়াও উভয় নদী বোলা বস্তুটো নহয় বৰঞ্চ আপোনাৰ পাকঘৰত সদায় অভাৱে জৰ্জৰিত কৰি থাকিব আপোনাৰ পাকঘৰত সদায় অভাৱ হ'ব পাকঘৰত যে চেণ্ডেল পিন্ধি যাব নালাগে কিয় নালাগে বৈজ্ঞানিক দৃষ্টিভংগীৰ ফালৰ পৰা যদি চাব যে আপুনি কি হয় পাকঘৰত আমি চেণ্ডেল পিন্ধি এইকাৰণেই যাব নালাগে কাৰণ আমি চেণ্ডেলযোৰ পিন্ধি গোটেই দুনিয়াখন ঘূৰি ফুৰোঁ চেণ্ডেলযোৰ পিন্ধি আপুনি ইফালে গৈছে সিফালে গৈছে য'ত ত'ত গৈছে চেণ্ডেলযোৰ পিন্ধি তেনেক্ষেত্ৰত আপুনি সেই চেণ্ডেলযোৰ পিন্ধি আহি যদি আপোনাৰ পাকঘৰত সোমাই গৈছে আপোনাৰ পাকঘৰত নিগেটিভিটি আহিব নিগেটিভিটি আকৌ যেতিয়া আহিব তেতিয়া আকৌ আপোনাৰ পাকঘৰত সদায় দৰিদ্ৰতা হ'ব অন্নপূৰ্ণা নাথাকিব মা অন্নপূৰ্ণা নাথাকিব লগতে আপুনি গোটেই দুনিয়াখন গোটেই ঠাইবোৰ যে ফুৰি ফুৰি আহিলে আপোনাৰ চেণ্ডেলযোৰত কিমান বেছি লেতেৰা লাগি আহিলে ধূলি মাকতি কিমান বেছি কি লা লাগি আহিছে ঠিক নাই আপুনি কি গছকি আহিছে কি কৰিছে ঠিক নাই হয়নে আপুনি নিজেও গম নাপায় ক'ত কি লাগি আহিছে তেনেক্ষেত্ৰত সেই চেণ্ডেলযোৰ পিন্ধি যদি আপুনি পাকঘৰলৈ সোমাই যায় আপোনাৰ পৰিয়ালৰ স্বাস্থ্যৰ হানি হ'ব পাৰে কাৰণ কি পাকঘৰত আমাৰ কি কৰা হয় পৰিয়ালৰ সকলোৰে বাবে খাদ্য প্ৰস্তুত কৰা হয় তেনেক্ষেত্ৰত আপুনি সেই লেতেৰা চেণ্ডেলযোৰ পিন্ধি যদি পাকঘৰত প্ৰৱেশ কৰিব তেতিয়া কি হয় আপোনাৰ চেণ্ডেলত যিবোৰ লেতেৰা লাগি আহিছিল সেই লেতেৰাবোৰ আপোনাৰ খাদ্য প্ৰস্তুত আপোনাৰ খাদ্যবস্তুত কি কৰে প্ৰৱেশ কৰে আৰু যেতিয়া আপোনাৰ খাদ্যবস্তুত সেই লেতেৰাবোৰে প্ৰৱেশ কৰিব আপোনাৰ স্বাস্থ্যৰ কাৰণে হানি হ'ব পাৰে আপোনাৰ বিভিন্ন ধৰণৰ বেমাৰ আজাৰ হ'ব পাৰে লগতে নিগেটিভিটিটো আছেই গতিকে পাকঘৰত আপুনি চেণ্ডেল পিন্ধি কেতিয়াও নাযাব আৰু আপুনি ধৰক বেমাৰী মানুহ আপোনাৰ উপায় নাই আপুনি পিন্ধি যাব লাগে আপুনি ঠাণ্ডা সহ্য কৰিব নোৱাৰে আপুনি এযোৰ নতুন চেণ্ডেল বনাই ল'ব যিবযযোৰ যিযোৰ আপুনি কেৱল মাত্ৰ পাকঘৰৰ কাৰণেহে ব্যৱহাৰ কৰিব তেনেকুৱা এযোৰ চেণ্ডেল বনাই ল'ব উপায় নাই আপুনি যিহেতু নোৱাৰে গতিকে আপুনি তেনেকৈ পিন্ধি যাব পাৰে কিন্তু যদি আপুনি পাৰে তেনেক্ষেত্ৰত চেণ্ডেল পিন্ধি পাকঘৰত কেতিয়াও নোসোমাব